সক রাহুল গান্ধীয়ে প্রায় 3000 মানুহ আৰু 200খন গাড়ী লৈ গুৱাহাটীত প্ৰৱেশ কৰিব যত্ন কৰিছিল যদি 3000 মানুহ আৰু 200খন গাড়ী গুৱাহাটীত সোমালেহেতেন তেতিয়ালে গুৱাহাটীৰ পৰিবেশটো কেনেকুৱা হল হলহেতেন আমি সকলোৱে অনুভৱ কৰিব পাৰো আৰু যোৱা 6 দিন ধৰি আমি তেওঁক কৈ আছিলোঁ যে আপুনি জি ৰাস্তাদি যাওক যাওক গুৱাহাটীৰ মাজেদি নাযাব কিন্তু ইমান বাধা দিয়া সত্ত্বেও তেওঁলোকে পুলিচৰ লগত কাজিয়া পেচাল কৰে মারপিট কৰে আৰু গোটেই ঘটনাটো গাড়ীৰ পৰা থিয় হৈ রাহুল গান্ধীয়ে ইনষ্টিগেট কৰি আছিলে গতিকে রাহুল গান্ধীৰ ওপৰত আমি ফৌজদাৰী গোচৰ এটা আমি ৰেজিষ্টাৰ কৰিম আৰু পুলিচে ইনকোয়াৰি কৰি যি ব্যৱস্থা ল'ব লাগে ল'ব তেওঁক এতিয়া আমি এৰেষ্ট নকৰোঁ লোকসভা ইলেকশ্যনৰ পিছত এৰেষ্ট কৰিম চক রাহুল গান্ধীয়ে প্ৰায় 3000 মানুহ আৰু 200খন গাড়ী লৈ গুৱাহাটীত প্ৰৱেশ কৰিব যত্ন কৰিছিল যদি 3000 মানুহ আৰু 200খন গাড়ী গুৱাহাটীত সোমালেহেতেন তেতিয়ালে গুৱাহাটীৰ পৰিবেশটো কেনেকুৱা হল হলহেতেন আমি সকলোৱে অনুভৱ কৰিব পাৰোঁ আৰু যোৱা 6 দিন ধৰি আমি তেওঁক কৈ আছিলোঁ যে আপুনি জি ৰাস্তাদি যাওক যাওক গুৱাহাটীৰ মাজেদি নাযাব কিন্তু ইমান বাধা দিয়া সত্ত্বেও তেওঁলোকে পুলিচৰ লগত কাজিয়া পেচাল কৰে মারপিট কৰে আৰু গোটেই ঘটনাটো গাড়ীৰ পৰা থিয় হৈ রাহুল গান্ধীয়ে ইনষ্টিগেট কৰি আছিলে গতিকে রাহুল গান্ধীৰ ওপৰত আমি ফৌজদাৰী গোচৰ এটা আমি ৰেজিষ্টাৰ কৰিম আৰু পুলিচে ইনকোয়াৰি কৰি যি ব্যৱস্থা ল'ব লাগে ল'ব তেওঁক এতিয়া আমি এৰেষ্ট নকৰোঁ লোকসভা ইলেকশ্যনৰ পিছত এৰেষ্ট কৰিম চক রাহুল গান্ধীয়ে প্ৰায় 3000 মানুহ আৰু 200খন গাড়ী লৈ গুৱাহাটীত প্ৰৱেশ কৰিব যত্ন কৰিছিল যদি 3000 মানুহ আৰু 200খন গাড়ী গুৱাহাটীত সোমালেহেতেন তেতিয়ালে গুৱাহাটীৰ পৰিবেশটো কেনেকুৱা হল হলহেতেন আমি সকলোৱে অনুভৱ কৰিব পাৰোঁ আৰু যোৱা 6 দিন ধৰি আমি তেওঁক কৈ আছিলোঁ যে আপুনি জি ৰাস্তাদি যাওক যাওক গুৱাহাটীৰ মাজেদি নাযাব কিন্তু ইমান বাধা দিয়া সত্ত্বেও তেওঁলোকে পুলিচৰ লগত কাজিয়া পেচাল কৰে মারপিট কৰে আৰু গোটেই ঘটনাটো গাড়ীৰ পৰা থিয় হৈ রাহুল গান্ধীয়ে ইনষ্টিগেট কৰি আছিলে গতিকে রাহুল গান্ধীৰ ওপৰত আমি ফৌজদাৰী গোচৰ এটা আমি ৰেজিষ্টাৰ কৰিম আৰু পুলিচে ইনকোয়াৰি কৰি যি ব্যৱস্থা ল'ব লাগে ল'ব তেওঁক এতিয়া আমি এৰেষ্ট নকৰোঁ লোকসভা ইলেকশ্যনৰ পিছত এৰেষ্ট কৰিম চক রাহুল গান্ধীয়ে প্ৰায় 3000 মানুহ আৰু 200খন গাড়ী লৈ গুৱাহাটীত প্ৰৱেশ কৰিব যত্ন কৰিছিল যদি 3000 মানুহ আৰু 200খন গাড়ী গুৱাহাটীত সোমালেহেতেন তেতিয়ালে গুৱাহাটীৰ পৰিবেশটো কেনেকুৱা হল হলহেতেন আমি সকলোৱে অনুভৱ কৰিব পাৰোঁ আৰু যোৱা 6 দিন ধৰি আমি তেওঁক কৈ আছিলোঁ যে আপুনি জি ৰাস্তাদি যাওক যাওক গুৱাহাটীৰ মাজেদি নাযাব কিন্তু ইমান বাধা দিয়া সত্ত্বেও তেওঁলোকে পুলিচৰ লগত কাজিয়া পেচাল কৰে মারপিট কৰে আৰু গোটেই ঘটনাটো গাড়ীৰ পৰা থিয় হৈ রাহুল গান্ধীয়ে ইনষ্টিগেট কৰি আছিলে গতিকে রাহুল গান্ধীৰ ওপৰত আমি ফৌজদাৰী গোচৰ এটা আমি ৰেজিষ্টাৰ কৰিম আৰু পুলিচে ইনকোয়াৰি কৰি যি ব্যৱস্থা ল'ব লাগে ল'ব তেওঁক এতিয়া আমি এৰেষ্ট নকৰোঁ লোকসভা ইলেকশ্যনৰ পিছত এৰেষ্ট কৰিম